সো হেল্ল' গাইজ, আজি আমাৰ তাতে আহিছে হিৰো এক্সট্ৰিম। আমি এইটোৰ ক্লাছ ডিছ চেঞ্জ কৰিম। ক্লাছ ডিছ খুলিছোঁ, আমি এতিয়া ফিটিং কৰিম। আপোনালোকে চাই থাকক কি ফিটিং কৰোঁ। হিৰোৰ ক্লাছ ডিছ মোবাইলত জিকাই থৈ দিব লাগে। এইটো পুৰণাটো বেয়া হৈ গৈছে। এইকেইটা ক্লাছ ডিছ, প্ৰেছাৰ প্লেট গোটেইকেইটা বেয়া হৈ গৈছে। মই এইটো নতুন আনিছোঁ, এইটো নতুন, আৰু এইটোতো ক্লাছ ডিছ চাইছে আপোনালোকে। আৰু এইটো হাউচিংটো চেঞ্জ কৰি দিছোঁ। হাউচিংটোৰ কিবা প্ৰব্লেম আছিল কাৰণে চেঞ্জ কৰি দিছোঁ। এতিয়া আপোনালোকে চাওক লগাই কেনেকুৱা কৰি, এইটো চাই থাকক। মই লগাই আছোঁ। হেল্ল' গাইজ, ফাৰ্ষ্টত আমি ফিটিং কৰিম ক্লাছ হাউচিং। এইটো ক্লাছ হাউচিং। ফাৰ্ষ্টত এইটো গুটকাটো ইয়াতে লগাই ল'ব লাগিব, ইয়াতে। তাৰপিছত এইটো বহাই ল'ব লাগিব এনেকুৱা কৰি। তো এইটো গাইজ, এইটো এনেকুৱা কৰি লগাব লাগে। ইয়াতে এটা ৱাচাৰ থাকে, লাগি গ'ল। ৱাচাৰটো হ'লে এইটো ৱাচাৰটো ইয়াতে লগাই ল'ব লাগিব। তাৰপিছত লগাব লাগিব ক্লাছ ডিছ লগাই আছোঁ, আপোনালোকে চাই থাকক। গাইজ, এইটো আমি ক্লাছ ডিছ এতিয়া লগাম। এইটো ক্লাছ ডিছ ইয়াতে এইটো এনেকৈ লগাব লাগে। লগত এইটো প্ৰেছাৰ প্লেটটো, প্ৰেছাৰ প্লেট এটা, ক্লাছ ডিছ এটা, আৰু লগত আৰু এটা প্ৰেছাৰ প্লেট এনেকৈ লগাব লাগে। চাই লওক। এইটো হৈ গ'ল। এতিয়া লগাব লাগিব আপোনাৰ এইটো হাফটো লগাব লাগিব। হাফটো লগতে এইটো মিলাই লগাব লাগিব। ইয়াতে এইটো টিকমাৰ্কটো, ইয়াতো টিকমাৰ্ক এটা আছে, এইটো চাই ল'ব। এইটো এনেকৈ কৰি মিলাই এনেকৈ কৰি বহাই দিব, এইটো বহি যাব। তাৰপিছত বহাৰ পিছত আপোনালোকে এইটো এতিয়া আমি ক্লাছ ডিছ এইটো বহাই দিম। এইটো চাই লওক কেনেকৈ কৰি বহাব লাগে। এইটো এনেকৈ কৰি এটা ক্লাছ ডিছ বাহিৰ দিয়ে থাকিব। এইটো এটা থাকিব বাহিৰ দি দিম। হৈ গ'ল। এতিয়া নটটো লগাম আমি। ইয়াতে নটটো লগাম। নটটো টাইট কৰি পেলাই আপোনালোকক দেখাই আছোঁ। চ' গাইছ, এইটো আমাৰ নাট লগা হৈ গ'ল। এইটো টাইট হৈ গ'ল ফুল। এতিয়া লগাব লাগিব আপোনাৰ এইটো স্প্ৰিং চাৰিটা। ইয়াতে এটা, চাৰিটা ইয়াতে লগাই তাৰপিছত লগাব লাগিব এইটো। ইয়াৰে লগত 10 নম্বৰ নাট থাকে চাৰিটা। এইটো 10 নম্বৰ নাট চাৰিটা, আৰু এইটো এটা এনেকৈ কৰি লগাই চ' এইটো টাইট কৰা হৈ গ'ল। এতিয়া বিয়াৰিংটো ইয়াতে লাগিব। ইয়াত বিয়াৰিং লাগিল। তাৰপিছত লাগিব আপোনাৰ এইটো লাগিব ইয়াতে। ইয়াৰ লগত এটা ৱাচাৰ আছে, এইটো ৱাচাৰটো ইয়াতে লাগিব। তাৰপিছত এইটো নটটো। ত' এতিয়া নটটো টাইট কৰি পেলাই আপোনালোকক মই এইটো নাটটো আমাৰ টাইট হৈ গ'ল। এতিয়া লগাব লাগিব এইটো চাই ল'ব। এইটো লগোৱাৰ পিছত নট থাকিব। চ' গাইজ, এইটো আমাৰ লগোৱা হৈ গ'ল চব। অ'কে, এতিয়া ভিতৰৰ বস্তু চব লগা হৈ গ'ল। এইটো চাই লওঁ যে ক্লাছ ডিছটো বহালোঁ, এইটো বহালোঁ, চব নাট চাট এইগিলা ভিতৰৰ বস্তু চব ৰেডি। এতিয়া কভাৰটো লগাম। কভাৰটো লগা চ' এইটো কভাৰটো লগাই দিওঁ। কভাৰটো লগাই আছোঁ, চাই ল'ব। কভাৰটো লগোৱা হৈ গ'ল। এতিয়া নটকেইটা লগাই আপোনালোকক মই দেখাই আছোঁ।
সো গাইছ আমাৰ নাট চাট চব লগোৱা হৈ গ'ল এতিয়া মোবাইলটো ঢালি দিম দিয়া মোবাইলটো ঢালি দিয়া